মৰ্নিং এভৰিৱান কি খবৰ আশা কৰোঁ সকলোৰে ভালেই চাগে মাই হোম ষ্টৰী চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ আৰু আপোনালোকে সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ আৰু আজিৰ ভিডিঅ'টো আপোনালোকে থাম্বনেইল চাই গম পাইছে চাগে মই কিহৰ ওপৰত বনাবলৈ গৈ আছোঁ আৰু সেইটো হৈছে মোৰ নিউ ফোন হাজবেণ্ডৰ পৰা পালোঁ এটা নতুন ফোন গিফ্ট পালোঁ আৰু সেয়াই ৰিভিউটো দিম বুলি ভাবিছোঁ আপোনালোকক মানে আগৰ যিটো ফোন মই ইউজ কৰি আছিলোঁ সেই ফোনটো মানে স্ক্ৰীণখন অলপ লৰাই পেলাই মানে অলপ ভাঙিলে আৰু ভঙাৰ পিছত কি হয় স্ক্ৰীণখন চেঞ্জ কৰিলোঁ যদিও আগৰ কেমেৰা যিটো কোৱালিটি আছিলে সেইটোৰ নিচিনা নহয় আৰু ল'বলগীয়া হৈও আছিলে সেইবাবে হাজবেণ্ডে এইটো গিফ্ট কৰিলে বহুত জৰুৰী হৈ আছিলে এটা ফোন আৰু সেইবুলি নাভাবিব এইটো কোনো আইফোন নহয় আৰু এইটো হৈছে ছেমছাং গেলেক্সি S21 FE 5G ফোন হয় আৰু ইয়াৰ মই এইটো দেখাম অলৰেডি মই এইটো আনবক্সিং কৰি ৰিলছ বনালোঁ বাৰু তথাপিও আপোনালোকক দেখাওঁ সেইবাবে মই বক্সটো তেনেকৈ ভৰাই লৈছোঁ আৰু এয়া এইটো ফোনটো বাকী দেখাই আছোঁ আপোনালোকক এইটো হৈছে ফোনটো আৰু ইয়াৰ কালাৰটো হৈছে অলিভ কালাৰ মেট অলিভ কালাৰ হয় এইটো চাওক আৰু ইয়াৰ এইটো দেখাইছোঁ মই অন কৰি এইটো আৰু ইয়াৰ ৰিভিউ বহুত মানে ভালেই পাইছোঁ মই এইটো অনলাইনত নহয় মানে কি হয় দোকানত গৈয়ে ল'লোঁ বাৰু মোবাইলটো আৰু এইটো 5G ফোন হয় তাৰপিছতে ইয়াৰ ফ্ৰণ্ট কেমেৰা হ'ব 32 মেগাপিক্সেলৰ হয় আৰু ইয়াৰ কেমেৰাৰ ফিচাৰ্ছ কেইবাটাও আছে আপোনালোকে যদিহে ভিডিঅ' কৰিছে বা চিনেমেটো কিবা কৰিছে তেতিয়া আপোনালোকে পৰ্ট্ৰেইট কৰি ভিডিঅ'টো কৰিব পাৰে তাৰপিছতে ডিউৱেল মোড আছে ডিউৱেল মোড মানে আপোনালোকে ভিডিঅ' কৰিব পাৰে আপোনালোকে যদি ফ্ৰণ্ট কেমেৰাত ডিউৱেল মোড কৰি আছে তেতিয়া মানে কি হয় বেকটো ভিডিঅ' হৈ থাকিব আৰু ফ্ৰণ্টৰো হৈ থাকিব ডিউৱেল মোড হয় তাৰপিছতে ইয়াৰ ৰিয়াৰ কেমেৰাটো হৈছে কিমান আছিলে ৰিয়াৰ কেমেৰাটো ইয়াৰ 12 মেগাপিক্সেল আছিলে নেকি মই চাই দেখাইছোঁ আপোনালোকে আৰু ইয়াৰ এইকেইটা ৰিয়াৰ কেমেৰাকেইটা হ'ব মানে 12 মেগাপিক্সেলৰ হয় আৰু ইয়াৰ কালাৰ তিনিটা থাকে হোৱাইট লেভেণ্ডাৰ আৰু অলিভ মই এইটো অলিভ মেট কালাৰটো পালোঁ আৰু সেইটো কালাৰটো কিবা এটা অলপ ইউনিক হয় আনকমন কাৰণে ল'লোঁ একচুৱেলি লেভেণ্ডাৰটো এভেইলেবল নাছিলে সেইবাবে সেইটোও এটা কালাৰ মানে অলপ পচন্দ লাগিছিলে কিন্তু এভেইলেবল নাছিলে কাৰণে এইটোও ল'লোঁ এইটো আৰু ইয়াৰ ফিচাৰ্ছ ভালেখিনি আছে আপোনালোকে যদি এইটো পানীত কেনেবাকৈ ডিপ হৈও যায় বা এইটো 5 ফুটৰলৈকে এইটো ডিপ হ'লে মানে একো নহয় মানে আৰু সময়টো মানে আধা ঘণ্টালৈকে আপোনালোকে যদি পানীত এনেকৈ পৰি থাকে ডুবিও যায় মানে আধা ঘণ্টালৈকে একো নহ'ব সেইটো এটা ভাল ফিচাৰ্ছ দিছে তাৰপিছতে আৰু ইয়াৰ ষ্ট'ৰেজ কেপাচিটিটো 128 GB হয় আৰু ইয়াৰ ৰেম আছে 8 GB তাৰপিছতে আৰু ইয়াৰ এইটো এমোলেড ডিছপ্লে হয় আপোনালোকে দেখিছে আৰু আপোনালোকে এইটো ইউজ কৰিলেহে গম পাব মই এইটো বহুত ভাল পাইছোঁ ইউজ কৰি বৰ্তমান এতিয়ালৈকে মই কোনো এইটো নিউ ফোনটোত ভিডিঅ' এতিয়ালৈকে কৰা নাই কৰিম আৰু চ' আপোনালোকৰ ৰিভিউটো দি লওঁ বুলি ভাবিলোঁ আপোনালোকে কেনেকুৱা লাগিছে জনাব আৰু আপোনালোকেও যদি ব্যৱহাৰ কৰিব বিচাৰে এইটো ইউজ কৰিব পাৰে ইয়াৰ ফিচাৰ্ছ ভালেখিনি আছে কেমেৰাৰ কোৱালিটিৰ পৰা আদি কৰি আৰু ইয়াৰ লগত USB কেবল মানে এডাল C টাইপৰ অকল কেবলডাল দিয়ে ইয়াৰ লগত এডাপ্টাৰ নিদিয়ে চ' সেইটো এটা অলপ মাইনাছ পইণ্ট হয় আৰু আজিকালি জানেই আৰু মোবাইলবিলাকত কি হয় লাহে লাহে বস্তুবিলাক চব কমাই দিছে অকল এই C টাইপ সেইটো কেবলডালেই দিছে ইয়াৰ এডাপ্টাৰ মানে এক্সট্ৰাকৈ আপোনালোকে পাৰচেছ কৰিব লাগিব আৰু হেডফোনটোতো আগৰ পৰাই লাহেকৈ এইটো নাইকিয়াই কৰি দিলে চ' মই তাৰ লগতে এইটো মই ফ্লিপকাৰ্টৰ পৰা দুটামান বস্তু অৰ্ডাৰ কৰিছিলোঁ মোবাইলৰ এইকেইটা অৰ্ডাৰ কৰিছিলোঁ সেইকেইটাৰ লগতে মই আনবক্সিং কৰিম আৰু কিনো আপোনালোকে সেয়া মই আপোনালোকক দেখুৱাম ফাৰ্ষ্টতে এইটো আহোঁ এইটো এটা মই অলৰেডি খুলি চাইছিলোঁ যিহেতু লগালগ খুলি নাচালে বস্তুটো কিবা ডিফেক্টিভ আহিবও পাৰে সেইবাবে মানে মই খুলি চাইছিলোঁ তথাপি আপোনালোকক দেখুৱাম এইটো তলতে পৰি গ'ল এইটো তলৰ পৰা তুলি আনি বুলি এতিয়া আপোনালোকক দেখুৱাওঁ আৰু এইটো কি হয় এইটো বক্স আনবক্সিং কৰিছোঁ এইটো আছে C টাইপ এডাপ্টাৰ আৰু এইটো এডাপ্টাৰ এইবিলাকৰ নিচিনা নহয় আইফোনবিলাকৰ নিচিনা এইটো মানে C টাইপহে ইউজ
বেলেগ USB কেবল ইউজ নহয় এইটো দুইটা চাইডে ইয়াৰ মানে পিন দুইটা চাইডে USB এইটো কি হয় C টাইপে হয় মানে এটা দেখিছে চ' এইটো মই এক্সট্ৰাকৈ পাৰচেছ কৰিলোঁ তাৰপিছতে দেখুৱাইছোঁ আপোনালোকক তাৰপিছতে ল'লোঁ মই ইয়াতো দেখাইছোঁ এইটো ইয়াত কি আছে বাৰু কওকচোন আপোনালোকে গেছ কৰক ইয়াত আছে এটা কিউট মোবাইল কভাৰ এটা বেক কভাৰ এটা দিছিলোঁ আৰু সেইটো আহোঁতে 4 দিনমান লাগি গ'ল মই ফ্লিপকাৰ্টত অৰ্ডাৰ কৰিলোঁ ত' আপোনালোকক মই এইটো ইউজ কৰাই নাই ত' আপোনালোকৰ লগতে ইউজ কৰিম মই এইটো এষ্ট্ৰনট এটা আছে ইয়াত মই মানে একচুৱেলি কালাৰটোৰ লগত মিলাই অলপ মেচিং কৰি পিনি দিছিলোঁ এইটো কভাৰটো ভাল লাগিছে ইয়াৰ কভাৰটো এইটো ছিলিকন টাইপৰে হয় আৰু প্লাষ্টিক টাইপ অলপ তাৰপিছতে ইয়াৰ এটা কভাৰ হেৰি আছে এইটো এটা ফিচাৰ্ছ এটা আছে এইটো বস্তু এটা ষ্টেণ্ড টাইপৰ হয় আপুনি এইটো চেল্ফি লওঁ ক'লেও এনেকৈ ল'ব পাৰিব আৰু আপুনি যদি ষ্টেণ্ড কৰি ৰাখিব বিচাৰে এনেকৈ যদি আপুনি ৰিলছ বনাব বা ভিডিঅ' বনাব বিচাৰে ফ্ৰণ্ট কেমেৰা দি এনেকৈ এইটো ষ্টেণ্ড টাইপৰ হৈ যাব এইটো দেখিছে ষ্টেণ্ড টাইপৰ চ' আপোনালোকৰ লগতে এইটো মই লগাই দেখুৱাম এইটো এতিয়া মই ইয়াত লগাইছোঁ এইটো ৱাও মজা লাগিছে ন কেমেৰাটো মানে লুকছটো ধুনীয়া আহিছে এতিয়া আৰু অলপ কি কয় ক্লাছিক মানে একদম লুকছ এটা আহিছে এইটো চাইড হয় আৰু ইয়াত এটা প্ৰটেক্টৰ এখনো লাগি আছে পলিথিনখন থাকক এতিয়া নেৰুৱাওঁ আৰু সেয়াই আপোনালোকক দেখুৱালোঁ আৰু ইয়াৰ কেমেৰা মই আপোনালোকক দেখুৱাম ৰ'ব আৰু ইয়াৰ ফ্ৰণ্ট কেমেৰাটো আপোনালোকক দেখুৱাম মই ফটো এইটো বেক কেমেৰা হৈ আছে ফ্ৰণ্ট কেমেৰা আপোনালোকক কৈ দেখাইছোঁ এইটো কোৱালিটি চব একচুৱেলি আপোনালোকে ধৰিব নোৱাৰিব এইটো একদম পূৰা মানে হেৰি আহিব এইটো পূৰা ক্লিয়াৰ আহিছে তাৰপিছত দেখিছে ন এইটো 32 মেগাপিক্সেল হয় ফ্ৰণ্ট কেমেৰাটো আৰু ইয়াৰ ভিডিঅ'ৰ কাৰণে বহুত ফিচাৰ্ছ আছে আৰু আপোনালোকক মই দেখুৱাম আৰু ইয়াৰ কেমেৰাৰ আৰু এটা ফিচাৰ্ছ দিছে ইয়াত আপুনি যেতিয়া ভিডিঅ' কৰি থাকিব তেতিয়া ইয়াত কি হয় এনেকৈ যদি মুভিং কৰে তেতিয়া কি হয় মুভিং কৰিলে মানে বস্তুটো শ্বেক হৈ থাকে ন মানে হিলি থাকে সেইটো বস্তুটো আপুনি ষ্টেডি কৰি ল'ব পাৰিব কিন্তু ফ্ৰণ্ট কেমেৰাত নোৱাৰে এইটো আপুনি বেক এইটো ইয়াত এখন হাত এখন দেখাইছে ন এই হাতখন দেখিছে এইটো মোডত দিব লাগিব এইটো যেতিয়া এইটো মোড অন কৰি ল'ব তেতিয়া মানে কি হ'ব আপুনি ভিডিঅ' কৰোঁতে কেতিয়াও মানে মুভিং নহয় মানে বস্তুটো ষ্টেডি হৈ থাকিব দেখিলে ন এইটো বস্তু ষ্টেডি হৈ থাকিব মানে শ্বেক নহয় মানে সেইটো এটা ফিচাৰ্ছ ভাল আৰু ইয়াৰ বেটেৰী 4500 কেপাচিটি হেৰি আছে তাৰপিছতে ইয়াৰ লগত দিছে এটা প্লেইন বেক কভাৰ যিটো চব মোবাইল লগতে দিয়ে এইটো এটা ফ্ৰী কভাৰ এইটো ৰাফ ইউজৰ কাৰণে বেয়া নহয় ভালেই কভাৰটো মই এইটো এটা ইউজ কৰি আছোঁ এইটো কভাৰ লগাম এইটো অলপ পুৰণা কৰি লওঁ তাৰপিছত এইটো কভাৰ লগাম বুলি ভাবিছোঁ তাৰপিছত আহিব পৰ্ট্ৰেইট ভিডিঅ'টো জানে পৰ্ট্ৰেইট হ'লে মানে কি হয় যেতিয়া আপুনি ভিডিঅ' কৰি থাকিব বেকগ্ৰাউণ্ডটো অলপ মানে আপুনি ব্লাৰ কৰোঁ বুলি ক'লে ব্লাৰ হৈ থাকিব আৰু তাৰ মতে ৰেচিঅ'ও থাকিব ব্লাৰ কৰা মানে আপোনালোকে ৰেচিঅ'ৰ মতে আপোনালোকে যদি বেছি ব্লাৰ কৰিব বিচাৰে বেছি ব্লাৰ কৰিব পাৰে কম কৰিব পাৰে সেইটো আপোনাৰ ওপৰত কথা চ' সেয়াই আৰু ইয়াৰ প্ৰাইচটো আপোনালোকে নিজে চাৰ্চ কৰি চাব যদিহে ল'ব বিচাৰে ল'ব পাৰে এইটো এফৰ্ড কৰিব পাৰে বস্তুটো মানে মোবাইলটো ইয়াৰ ফিচাৰ্ছ বহুত ভাল মই এতিয়া যিমানখিনি কৰিছোঁ ভালেই পাইছোঁ চ' আপোনালোকৰ লগত ইয়াৰ শ্বেয়াৰ কৰিলোঁ তাৰপিছত আৰু এটা মই অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টতে চ' এইটো কি হয় আপোনালোকক দেখাইছোঁ বাৰু এইটো মই অ'পেন এতিয়ালৈকে কৰাই নাই এইখন হৈছে প্ৰটেক্টৰ হয় চ' এতিয়া ইয়াৰ প্ৰটেক্টৰ পেকেজিংটো বহুত ধুনীয়াকৈ আহিছে ফ্লিপকাৰ্টত দিছিলোঁ মই আপুনি ঘৰতে নিজে ধুনীয়াকৈ মানে লগাব পাৰিব ইয়াতে কেইবাটাও বস্তু কিবাকিবি দিছে প্ৰটেক্টৰখন লগাবৰ কাৰণে চ' মই দোকানৰ পৰা যিখন লগাই দিছিলে
সেইখনতকৈ অলপ মই ভাল লগাওঁ বুলি মানে এখন বেলেগ এখন দিছোঁ, অৰ্ডাৰ দিলোঁ। চ' ইয়াত এইখন হয়, এইখন ইয়াৰ ওপৰত পেপাৰখন লাগি আছে, এইখন এৰুৱালেহে হ'ব। মই এতিয়ালৈকে এৰুৱা নাই, লগাম আৰু ইউজ কৰা নাই। যিহেতু ঘৰত সৰু ল'ৰা থকা ঘৰ হয়, সেইকাৰণে মানে কি হয় বহুত মানে কি হয় ফোনটো অলপ ভালকৈ কেয়াৰ ল'লে ভাল আৰু যিমান কেয়াৰ ল'ব সিমানেই আপোনাৰ ফোন লাষ্টিং হ'ব। সেয়াই, সেইবাবে মই কভাৰ, প্ৰটেক্টাৰ আৰু এডাপ্টাৰ লগতে অৰ্ডাৰ দি ল'লোঁ। আৰু আজি ভিডিঅ'টো ইমানেই আছিলে। যদিহে চাই ভাল পালে প্লিজ মোৰ চেনেলটো লাইক, কমেণ্ট আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কি হয় নাজানো, ছাবস্ক্ৰাইবটো সদায় মোৰ মুখত আটকি যায়, ৰখি যায়। তথাপিও আপোনালোকে সেয়াই দেখালোঁ। আৰু এইটো এতিয়ালৈকে মই ভিডিঅ' শ্বুট আজিলৈকে কৰাই নাই, মানে লাহেকৈ কৰিম আৰু এতিয়াতো ল'ৰাৰ পৰীক্ষা হৈ আছিলে, চ' ভিডিঅ'ত ইমান টাইম দিব পৰা নাই। এতিয়া লাহেকৈ কৰিব লাগিব ভিডিঅ'। চ' মোৰ কভাৰটো কেনেকুৱা লাগিছে বাৰু আপোনালোকে কমেণ্ট কৰিবচোন। এইটো আপোনালোকে এনেকৈ চেল্ফি ল'ব পাৰে প'ষ্ট দি সেয়াই। মানে এইটো কি হয়, চাইজটো একদম মানে কি ক'ম আৰু হেণ্ড ফ্ৰী হয়, বহুত ধুনীয়াকৈ আপুনি বেছি গধুৰো নহয়, বেছি লাইট ৱেইটো নহয়, একদম মিডিয়াম, মানে ইউজ কৰি বহুত ভাল পাব। আপোনাৰ ফ্ৰী হেণ্ড হয় সেয়া। চ' আজিহে দেখুৱালোঁ আৰু নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাইছোঁ।